Actor Anupama Dutta mittur notun mur. Ejon jubokor bhaisoy ei ghotonak odhik rohosyor majoloi theli dise. Jintu Hazorika namor ejon jubokor bhaisoy aise, jijon juboke somah agoloike ei Anupama Dutta namor biddhagorakik protidine dukhaskoi khaddyo jogan dhori ahisil. Aru jubokjon hoise ekhon hotelor sottadhikari aru ei jubokjonok khaddyo jogan dhar daitto disil Anupama Dutta'r কন্যা মামনি দত্তয় কিন্তু অতি রহস্যজনকভাবে ছমাহ পূর্বে এই খাদ্য দিয়াটো বন্ধ কৰিছিল বা এই খাদ্যৰ যোগান বন্ধ কৰি দিছিল মামনি দত্তয় আৰু এই যুৱকজনৰ সন্দেহ খাদ্য নতুবা ঔষধৰ অভাৱতে কিন্তু মৃত্যু হল অনুপমা দত্তৰ আৰু এনেদৰে মৃতদেহ ঘৰৰ ভিতৰতে গেলি পচি গল আৰু অবশেষত অতি বেয়াকৈ তেখেতৰ মৃতদেহ উদ্ধাৰ হল আজি এবছৰ পূৰ্বে মোৰ লগত মামনি দত্তই কন্টেক্ট কৰিছিলে যে কৈছিলে তুমি এনেকৈ নিয়মিত ভাত দিব পাৰিবা নি মই বোলো ঠিক আছে পাৰিম তাৰপৰা দুসাজ দিব লাগিব ঠিক আছে পইচা পাতি কথাও পাতিলোঁ তেনেকৈ মই পৰ্যায়ক্ৰমে খাদ্য দি গ'লোঁ খাদ্য দি যাওঁতেও মাজতে অলপ অসুবিধাৰ সন্মুখীন হৈছিলোঁ আৰু তেনেকৈ দি গৈ গৈ আজি ছমাহৰ পূৰ্বে মোক খাদ্য দিবলৈ বন্ধ কৰিলে ছমাহ পূৰ্বে মোক এদিন ফোন কৰিলে যে তুমি খাদ্য যোগান ধৰিব নালাগে বোলো কিয় মোৰ কিবা বেয়া হৈছে নি খাদ্য দিয়াত বা কিবা অৱহেলা কৰিছোঁ নি তেনে সুধিলত ক'লে যে বোলে নহয় আমাৰ এই ৰিলেশ্যনৰ কোনোবা আহিব দুদিনমান খাদ্য দিব নালাগে মই ভাবিছিলোঁ দুদিনমান খাদ্য দিব নালাগে সেইকাৰণে তাতে তাৰপিছত সম্পূৰ্ণৰূপে বন্ধ কৰি দিলে তাৰপৰা সম্পূৰ্ণৰূপে মানে এসপ্তাহ হৈ গ'ল দুসপ্তাহ হৈ গ'ল ফোন কল ৰিচিভ নকৰে হেৰি নকৰে তাৰপৰা ভাবিলোঁ চাগে খাদ্য যোগান ধৰিব নালাগে আৰু এদিন মোক ক'লে যে তুমি বোলে খাদ্য যোগান ধৰিব নালাগে এতিয়া প্ৰশ্ন হৈছে এই তিনি সন্তান মামনি দত্তসহ যি দুজন সন্তান আছে তেখেতৰ যি বাহিৰত থাকে দুজন ল'ৰা কিন্তু সেই তিনি সন্তানৰ নিজৰ মাতৃ নাছিল অনুপমা দত্ত তেওঁলোকৰ নিজা মাতৃৰ মৃত্যু হোৱাত তেখেতলোকৰ পিতৃয়ে এই দ্বিতীয় বিবাহ কৰাইছিল অনুপমা দত্তক আৰু এই জিন্তু হাজৰিকা নামৰ যুৱকজনে কৈছে যে তেওঁ যেতিয়া খাদ্য যোগান ধৰিছিল কোনোদিনে কোনো কাৰণত দৰ্জা খুলি দিয়া নাছিল অনুপমা দত্তই প্ৰতিদিনে কিন্তু খিৰিকিৰে তেওঁ খাদ্য যোগান ধৰিছিল অনুপমা দত্তক ছমাহ আগলৈকে এতিয়া প্ৰশ্ন হয় মাহীমাক হোৱা বাবেই তিনি সন্তানে অৱজ্ঞা কৰিছিল নেকি অনুপমা দত্তক এই ঘটনাই কিন্তু যোৰহাটৰ ধোৱাপুখুৰী অঞ্চলত সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ কাৰণ এনে এক ঘটনা সংগত হ'ল যিটো মানৱ সমাজক লজ্জানত কৰা এক ঘটনা ডেৰ বছৰ পূৰ্বে মৃত্যু হৈছিল অনুপমা দত্তৰ স্বামীৰ তাৰ পিছতেই অকলশৰীয়া হৈ পৰিছিল এই মহিলাগৰাকী দুই ল'ৰা সন্তান কৰ্মসূত্ৰে আছিল বাহিৰত আৰু এই মামনি দত্ত কাৰণ মানসিকভাৱে তেওঁ সুস্থ নহয় বুলি যি কোৱা হৈছে কিন্তু তেওঁ এটা সময়ত আছিল আমেৰিকাত আৰু তেওঁৰ ভাতৃৰ ভাষ্য অনুসৰি কিবা এটা বিশেষ ৰোগত আক্ৰান্ত হোৱাৰ পিছত তেওঁ আমেৰিকাৰ পৰা ঘূৰি আহে আৰু মাতৃৰ সৈতে থাকিবলৈ লয় যোৰহাটৰ ঘৰখনত আনহাতে একাংশৰ মতে বৃদ্ধাগৰাকী বিচনাখনত পৰি থকা ধৰণটো কিন্তু স্বাভাৱিক নাছিল একাংশৰ মতে এয়া এক হত্যাকাণ্ড এটা উচ্চ শিক্ষিত পৰিয়ালত এনে এক কাণ্ড সংঘটিত হোৱাটোৱে পুনৰবাৰ প্ৰমাণ কৰিলে সমাজৰ চূড়ান্ত অৱক্ষয় যোৰহাটৰ ধোৱাপুখুৰী অঞ্চলৰ ৰাইজে দাবী কৰিছে ঘটনাৰ তদন্ত হওক ঘটনাত কোন দোষী তাৰ তদন্ত হওক আৰু দোষীয়ে কঠোৰ শাস্তি পাওক কাৰণ সমাজত যাতে এনে ঘটনা পুনৰাবৃত্তি নহয়